মনতে উৰি উৰি পলকে বিচাৰি বিচাৰি মোক প্ৰাণৰ বতৰা দিয়ে শুনিছো গুণগুণনি শুনিছো খিলখিলনি সিপাৰৰ হাঁহি তিৰি নিৰিনি ভাগি আহে আজি নদীয়ে মাতে নে মাজুলীয়ে মাতে উৰি যা মনৰে চৰাই আমি ইয়াতে আমৰিংগনাত ভাত খাই আছোঁ চাওক একদম পূৰা নিজৰাৰ মাজত আমি ভাত খাই আছোঁ গোটেইবিলাকে এইটো ৰতন লেবু এয়া মুনা ই আৰু একো নাখায় অকল ভাত লৈছে সুদা ভাত খায় গাহৰি চাহৰি নাখায় মানে সেইকাৰণে সুদা ভাত খাই আছে বেলেগ বস্তু কিন্তু ন মুনা সুদা ভাত লৈছা তথাপি মাংস নাখায় এই ৰকম পূৰা মাংস চাংস আছে খাই শেষে হৈ গ'ল এয়া কৈলাশ এই মহন্তই পূৰা খাই আছে ভাত অলপমান দিছিলে এই মহন্তক চা পূৰা মানে ভাত আছে দেই প্ৰীতম খাইছা নাই খোৱা ভাত আছে ভাত লোৱা আৰু এই লোৱা এই গৌতম হ'ল নেকি তোমাৰ দিয়া এই নিজৰৰ মাজত আমি সকলোৱে খানা খাই আছোঁ ময়ো খাই উঠিলোঁ জাষ্ট ৱাও কি ধুনীয়া নিজৰা এইটো কুকুৰ আহিছে কিয় খাব তাক দিলোঁ আমি আচলতে মাংস অলপমান খালেহি আকৌ দিম বুলি ভাবিছোঁ অলপ পিছত ৱাও এয়া দীক্ষিত কলিতা সি কলপাতত লৈছে পূৰা সি কলপাতত খাই পূৰা একদম পূৰা নেচাৰেল খাব একদম পূৰা মানে কলপাতত খোৱাটো আমাৰ পৰম্পৰা হয় আমাৰ পূৰ্বজে ইয়াতে আৰম্ভ কৰিছিল আজি আমি অলপ চেষ্টা কৰিছোঁ ভালে লাগিছে ভাল কলপাতত খাই ভাল লাগে আচলতে একদম অতীতৰ কথাবোৰ মনত পৰে একদম সৰু থাকোঁতে যে আমি খাইছিলোঁ কলপাতত প্ৰায় ভাত খাইছিলোঁ এতিয়াও পিকনিক চিকনিকত খাই ভাল লাগে বাৰু প্ৰীতম এই গৌতম গৈছে একদম ওপৰত একদম আগত গৈছে গৌতম মই অলপমান যাম চাওঁ কুকুৰটো অলপমান চাইড দিয়া মই যাওঁ অলপ কুকুৰ ভাই অলপ চাইড দিয়া মই যাওঁ কুকুৰ ভাই চাওঁ এই দোষ তোমালোকে খাচোন মই আহি আছোঁ আগৰ পৰা এই ডাঙৰ শিৱ আৰু মানুহ এইখন দলংখন দেখিছেনে ৱাও ধুনীয়া লাগে যাম তাতো যাম তাৰ পৰাও দেখুৱাম আপোনালোকক কেনেকুৱা ভিউ চাওক পাহাৰ কি মজা নিজৰা ধুনীয়া নিজৰা একদম চাওকচোন জেগাখিনি চাই একদম কেনেকুৱা লাগে একদম পূৰা ফুল মই অলপমান যাম চাওঁ কুকুৰটো অলপমান চাইড দিয়া মই যাওঁ অলপ কুকুৰ ভাই অলপ চাইড দিয়া মই যাওঁ কুকুৰ ভাই চাওঁ এই দোষ তোমালোকে খাচোন মই আহি আছোঁ আগৰ পৰা এই ডাঙৰ শিৱ আৰু মানুহ এইখন দলংখন দেখিছেনে ৱাও ধুনীয়া লাগে যাম তাতো যাম তাৰ পৰাও দেখুৱাম আপোনালোকক কেনেকুৱা ভিউ চাওক পাহাৰ
পাহাৰ পাহাৰ কি মজা নিজৰা ধুনীয়া নিজৰা একদম চাওকচোন জেগাখিনি চাই একদম কেনেকুৱা লাগে একদম পুৰা ফুল ৱাও ৰ'ব এতিয়াতো আমি ভাত খালোঁৱে এতিয়া ভাত তাৰমানে বহুত ৰহিছে মাংস ৰহিছে ভাত ৰহিছে সেইখিনি কুকুৰকেইটাক দিওঁ এতিয়া খাব কুকুৰ আহি আছে ৰ'বা এক মিনিট এই ৰতন আৰু দীক্ষিত ফটো উঠিবৰ কাৰণে প'ষ্ট দি আছে পুৰা উঠিব আৰু সিহঁতে ফটো মই মাৰি আছোঁ এক মিনিট এই কুকুৰকেইটা অলপ ভয় কৰি আছে ইহঁতে ৰ'বা এক মিনিট চাওঁ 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 কুকুৰ বাবা মই এতিয়া আহি গ'লোঁ এতিয়া কুকুৰকেইটা আহি গ'ল